ভাৰতত ইভি কাৰ এতিয়া বৈদ্যুতিক বাহন সমূহে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে ভাৰতত ভাৰতীয় গ্ৰাহকসকলে এতিয়া লাহে লাহে বৈদ্যুতিক কাৰ সমূহৰ প্ৰতি আকৰ্ষিত হোৱা পৰিলক্ষিত হৈছে ভয়াবহ বায়ু প্ৰদূষণ তথা সীমিত প্ৰাকৃতিক সম্পদৰ পৰিপ্ৰেক্ষিতত আৰু এটা পৰিষ্কাৰ তথা সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত এতিয়া বাহনসমূহ বৈদ্যুতিকৰণত গুৰুত্ব আৰোপ কৰা হৈছে কেন্দ্ৰীয় মন্ত্ৰণালয়ৰ তথ্য অনুসৰি বৰ্তমান দেশত 2.8 মিলিয়ন ইলেক্ট্ৰিক কাৰ চলাচল কৰি আছে অৰ্থাৎ প্ৰায় 28 লক্ষাধিক ইলেক্ট্ৰিক কাৰ এতিয়া ভাৰতৰ বজাৰত উপলব্ধ বা ভাৰতৰ পথত এতিয়া উপলব্ধ হয় ভাৰতীয় গ্ৰাহকসকলে এতিয়া লাহে লাহে ইলেক্ট্ৰিক কাৰৰ প্ৰতি শিফ্ট হোৱা পৰিলক্ষিত হৈছে কাৰণ এয়াই হৈছে এতিয়া ভৱিষ্যত এই কথা ইতিমধ্যে চৰকাৰে সদৰি কৰিছে চৰকাৰৰ ভিজন অনুসৰি 2030 চনৰ ভিতৰত সমগ্ৰ ভাৰতবৰ্ষত ইলেক্ট্ৰিক কাৰহে বিক্ৰী কৰিব পাৰিব গাড়ী নিৰ্মাতা প্ৰতিষ্ঠানসমূহে আৰু যাৰ বাবে ইতিমধ্যে গাড়ী নিৰ্মাতা প্ৰতিষ্ঠানসমূহে বা কোম্পানীসমূহে নিজৰ কনচেপ্ট কাৰসমূহ ইতিমধ্যে মুকলি কৰি দিছে গ্ৰাহকৰ বাবে গতিকে ভৱিষ্যতে এতিয়া ইলেক্ট্ৰিক কাৰৰ ওপৰতে গাড়ী নিৰ্মাতা প্ৰতিষ্ঠানসমূহেও এতিয়া গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হৈছে কেতিয়াৰ পৰা দেশত এই ইলেক্ট্ৰিক কাৰৰ প্ৰচলন আৰম্ভ হ'ল 1993 চনত ভুমুকি মাৰিছিল দেশৰ প্ৰথমখন ইলেক্ট্ৰিক কাৰ আৰু সেই গাড়ীখনৰ নাম আছিল লাভ বাৰ্ড এমডি মটৰছে উলিয়াইছিল সেই বাহনখন যি এবাৰৰ চাৰ্জিঙত 60 কিলোমিটাৰ পৰ্যন্ত অতিক্ৰম কৰিছে সেই কাৰখনে বিশেষ এটা সফলতা লাভ কৰিবলৈ সক্ষম নহ'ল যদিও 1994 চনত ৰেভা নামৰ এখন সফল কাৰ বা বৈদ্যুতিক গাড়ী ইলেক্ট্ৰিক কাৰ ভাৰতীয় বজাৰত উপলব্ধ হয় আৰু এই গাড়ীখন এখন ছাকচেছফুল কাৰ হিচাপে বিবেচিত হয় ভাৰতীয় বজাৰত বৰ্তমান ইলেক্ট্ৰিক কাৰৰ বজাৰখনত টাটা মটৰছে লিড লৈ আছে 86% মাৰ্কেট শ্বেয়াৰ বৰ্তমান টাটা মটৰছৰ বিশেষকৈ নেক্সন ইভি আৰু টিগৰ ইভিৰ জৰিয়তে বৈদ্যুতিক গাড়ীৰ বজাৰখন দখল কৰিবলৈ সক্ষম হৈছে টাটা মটৰছে আৰু ভাৰতীয় বজাৰত এতিয়া সবাতোকৈ জনপ্ৰিয় ইলেক্ট্ৰিক ভেহিকল হিচাপে পৰিগণিত হৈছে টাটা মটৰছৰ এখন জনপ্ৰিয় গাড়ী টাটা নেক্সন টাটা নেক্সনৰ ইলেক্ট্ৰিক ভাৰ্চন এতিয়া যথেষ্ট জনপ্ৰিয় ভাৰতৰ বজাৰত আৰু ভাৰতৰ পথত ৰাজপথত এতিয়া প্ৰায়ে দেখিবলৈ পোৱা যায় টাটা নেক্সনৰ ইলেক্ট্ৰিক ভাৰ্চন তাৰ সমান্তৰালকৈ ভাৰতীয় বজাৰত এতিয়া কেইবাখনো ইলেক্ট্ৰিক গাড়ী যথেষ্ট জনপ্ৰিয় হৈছে এই বৈদ্যুতিক গাড়ীসমূহ দেশৰ তথা বিভিন্ন ধৰণৰ আগশাৰীৰ গাড়ী নিৰ্মাতা প্ৰতিষ্ঠানে এতিয়া ভাৰতীয় গ্ৰাহকৰ বাবে মুকলি কৰি দিছে তাৰ ভিতৰত আমি ইতিমধ্যেই জনালোঁ টাটা মটৰছৰ টাটা নেক্সন যাৰ বজাৰ মূল্য প্ৰায় 14 লাখৰ পৰা আৰম্ভ হৈ 20 লাখ পৰ্যন্ত প্ৰায় 20 লাখ পৰ্যন্ত টপ মডেলত টাটা নেক্সনৰ বৰ্তমান দাম ভাৰতৰ বজাৰত আৰু টাটা নেক্সনৰ সমান্তৰালকৈ ভাৰতীয় বজাৰত আন বহু গাড়ী বৰ্তমান জনপ্ৰিয় হৈছে কেইবাটাও আগশাৰীৰ গাড়ী নিৰ্মাণকাৰী প্ৰতিষ্ঠানে ভাৰতীয় গ্ৰাহকৰ বাবে মুকলি কৰিছে কেইবাখনো জনপ্ৰিয় বাহন তাৰ ভিতৰত টাটা মটৰছৰে আছে টাটা টিয়াগো যাৰ বজাৰ মূল্য 8,60,000 টকাৰ পৰা 12,04,000 টকালৈকে যাৰ মূল্য টাটা মটৰছৰ আন এখন গাড়ী টাটা টিয়াগো যাৰ বজাৰ মূল্য 13 লাখ টকা কিয়া EV6 যাৰ বজাৰ মূল্য 60 লাখৰ পৰা আৰম্ভ কৰি 65 লাখ পৰ্যন্ত MG কমেট শেহতীয়াকৈ এখন সুলভ মূল্যৰ ইলেক্ট্ৰিক বাহন MG মটৰছে মুকলি কৰিছে ভাৰতীয় বজাৰত যাৰ মূল্য 7,98,000ৰ পৰা 9,98,000 মহিন্দ্ৰা XUV 400 মহিন্দ্ৰাৰ XUV 400ে ইতিমধ্যে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে মহিন্দ্ৰা XUVৰ বজাৰ মূল্য 15,99,000ৰ পৰা 19,39,000 আনহাতে ভাৰতৰ বজাৰত সৰ্বাধিক ব্যয়বহুল ইলেক্ট্ৰিক কাৰৰ ভিতৰত আছে BMW i7 যাৰ বজাৰ মূল্য 2 কোটিৰ পৰা 2.5 কোটি টকা লগতে আছে অডি e-tron GT যাৰ বজাৰ মূল্য 1,70,00,000 টকা গতিকে এই বাহনসমূহ এতিয়া ভাৰতীয় বজাৰত উপলব্ধ আৰু এই বাহনসমূহে ইতিমধ্যে জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে আৰু দেশৰ এতিয়া ভৱিষ্যত গাড়ী নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহৰ বাবে এতিয়া লক্ষ্য কেৱল বজাৰত গ্ৰাহকৰ বাবে মুকলি কৰা ইভি কাৰ গতিকে এটা অনুকূল পৰিৱেশৰ বাবে পৰিৱেশ প্ৰদূষণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি এটা সুৰক্ষিত ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া কেন্দ্ৰীয় চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰি ভাৰতৰ বজাৰত 2030 চনৰ ভিতৰত কেৱল ইলেক্ট্ৰিক বাহন বা ইলেক্ট্ৰিক কাৰ বৈদ্যুতিক কাৰ প্ৰচলনৰ অভিলাষী পৰিকল্পনা গ্ৰহণ কৰিছে